Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Okay, today is 8th May, and আজি important current affairs আমি discussion কৰিম from prelims and mains perspective. ঠিক আছে? So আজি আমি এই দুটা topic discussion কৰিম, these two topics. CBAM, Carbon Border Adjustment Mechanism কি হয়? Okay, mains কাৰণে আমাৰ useful হ'ব. ঠিক আছে? GS paper 3 mainly. The term is in news. Okay, তাৰোপৰি this UNSC, United Nations Security Council, very important. So ইয়াৰ পৰা question আমাৰ সিকিউৰিটি কাউন্সিলৰ পৰা প্ৰিলিমছটো আহে, মেইনছটো আহে আৰু আমাক ভাইভাটো question কৰে। ওকে, আৰু আমি সবেই জানো যে ইণ্ডিয়াই পাৰ্মানেন্ট মেম্বাৰশ্বিপ বিচাৰি আছে। So why should India get permanent membership at UNSC? সেইখিনি আমি ডিসকাশন কৰিম এক্সামস পার্সপেক্টিভ। ওকে, সো আমি প্ৰথমতে চাওঁ যে what is this carbon border adjustment mechanism? Okay, recently in news. Okay, so recently আমি last ক্লাছত আমি ডিসকাশন কৰিছিলো যে ইন্ডিয়া আৰু ইউকে কি কৈছে যে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট আমাৰ সাইন কৰিছে আৰু এই ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট কি হয় অলৰেডি উই হেভ ডিসকাস ইন মাই লাষ্ট ক্লাস। ওকে, so this is the agreement between one or two or more countries যাতে সেই কান্ট্ৰি বিলাকৰ মাজত যিবিলাক কান্ট্ৰি আমাৰ ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰিব সেই কান্ট্ৰিবোৰৰ মাজত যাতে আমাৰ কি হয় যে আমাৰ যিবোৰ ইম্পৰ্ট বেৰিয়াৰ আছে, ট্ৰেড বেৰিয়াৰ আছে, ওকে, এক্সপৰ্ট ইম্পৰ্ট যিবোৰ আমাৰ ট্ৰেড বেৰিয়াৰ আছে সেইবোৰ যাতে ৰিডিউস হয়, সেইবোৰ যাতে ইলিমিনেট হয়, সেইকাৰণে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট কৰা যায়। ইয়াৰ এডভান্টেজ কি হয় সেইখিনি আমি লাষ্ট ক্লাছত ডিসকাশন কৰিছো, এবাৰ আপোনালোকে চাই ল'ব। ঠিক আছে, এতিয়া আমাৰ কথাটো হ'ল যে ইণ্ডিয়া ইউকে যিটো আমাৰ ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰিলে তাত এটা মেইন বাধা স্বৰূপে থিয় দিছে এই আমাৰ CBAM। ওকে, এইটো এটা মেইন হাৰ্ডলছ বা বেৰিয়াৰ হিচাপে থিয় দিছে এই ফ্ৰী ট্ৰেড এগ্ৰিমেন্টটো ইমপ্লিমেন্ট কৰাত ইন ইণ্ডিয়া এণ্ড ইউকে। ওকে, so this is quite important my dear students from our examination point of view. Okay, the major hurdle in finalizing the FTA was the UK's proposal for carbon border adjustment mechanism. Okay, as to India ki koise etu ami oppose korisu, we are opposing this CBAM. ঠিক আছে, এতিয়া আমি ডিসকাশন কৰিম what is this carbon tax কি হয় আমি এটা ডিসকাস কৰিম। ঠিক আছে, so what do you mean by carbon tax যেটো আমাৰ প্ৰিলিমছটো ফুৰি থাকে। ওকে, so carbon tax to কি হয় যে it is a tax burning on carbon based fuel. ওকে, যিবোৰ কাৰ্বন বেস ফুয়েল আছে, ফজিল ফুয়েল আছে, সেইবোৰ বাৰ্ন কৰাৰ পিছত যিবোৰ আমাৰ কাৰ্বন ইমিট হয় তাৰ ওপৰত এটা ট্যাক্স লোৱা যায়, কাৰ্বন ট্যাক্স বুলি কোৱা যায়। ওকে, আৰু ইয়াৰ মেইন উদ্দেশ্যটো কি হয় যে আমাৰ যেটো কাৰ্বন ইমিশনটো যাতে আমি কি কৰিব পাৰো, কাৰ্বন ইমিশনটো যাতে আমি কি কৰিব পাৰো, ৰিডিউস কৰিব পাৰো, আৰু যাতে আমি কি কৰিব পাৰো, ডিসকাৰেজ the use of fossil fuel, fossil fuelৰ আমি যাতে ইউজটো আমি ডিসকারেজ কৰিব পাৰো, সেইকেইটাই আছিল মেইন উদ্দেশ্য কাৰ্বন ট্যাক্সৰ। ওকে, ফজিল ফুয়েলৰ যেতিয়া ইউজটো আমি কমাই দিম, ৰিডিউস কৰিম, তেতিয়া আমাৰ কি হ'ব যে আমাৰ কাৰ্বন ইমিশনটো ৰিডিউস হৈ যাব। সেইকাৰণে এই কাৰ্বন ট্যাক্সটো আনিছিলে ফৰ ক্লাইমেট চেঞ্জ, ফৰ ক্লাইমেট একশন। ইট ইজ অলসো আমি এইটো কিহৰ লগত কানেক্ট কৰিব পাৰিম, আমি সাস্টেইনেবল ডেভেলপমেন্ট গোলৰ লগত আমি কানেক্ট কৰিব পাৰিম। ওকে, ইয়াতে লিখা আছে it aimed at discouraging fossil fuel use and reducing CO2 emission. স্টেটমেন্ট বেস কোয়েশ্চন আমাক খুদিব পাৰে দেই, কাৰ্বন ট্যাক্স মানে কি হয়। ওকে, সো কাৰ্বন ট্যাক্সটো কি হয়, ইট ইজ এ ট্যাক্স লিভাইড অন, এটা ট্যাক্স হয় যেটো আমি ট্যাক্স ধাৰ্য কৰা যায় কিহৰ ওপৰত, যে যেতিয়া কোনোবা ইন্ডিভিজুৱেল, কোনোবা অৰ্গানাইজেশ্যন বা কোনোবা কান্ট্ৰিয়ে যেতিয়া কি কৰিব, গুডছ এণ্ড সাৰ্ভিসেস প্ৰডিউস কৰিব, তাৰ পৰা যি কাৰ্বন ইমিট হয় তাৰ ওপৰত কি কৰা যায়, এটা ট্যাক্স লোৱা যায়, সেইটোৱে হ'ল কাৰ্বন ট্যাক্স। ওকে, আৰু এটা লাইন আমি ইয়াতে লিখিব পাৰো যে it is a tax. Okay, it is a tax, you can write it. Okay, এটো তোমালোকে আপোনালোকে লিখি লব পাৰে কাৰ্বন ট্যাক্সটো একচুয়ালি হয় কি, এটো বুজি পোৱাটো বহুত ইম্পৰ্টেন্ট, এনভায়ৰনমেন্ট ৰিলেটেড আমাৰ স্টেটমেন্ট বেস কোৱেশ্চন এবাৰ আহিব পাৰে। ওকে, it is a tax levied on organization or country producing carbon from goods and services. Okay, so কোনোবা এখন কান্ট্ৰি বা কোনোবা এটা অৰ্গানাইজেশ্যন গুডছ আৰু সাৰ্ভিস প্ৰডিউস কৰোতে যিখিনি কাৰ্বন প্ৰডিউস হয় তাৰ ওপৰত যেটো ট্যাক্স লগোৱা যায় সেইটোৱে কাৰ্বন ট্যাক্স। বুজি পালো? ওকে,
সো সেইটো বুজি পালে ইয়াৰ পৰা স্টেটমেন্ট বেস কোৱেশ্চন আহিলে আমি কৰিব পাৰিম আৰু ইয়াৰ মেইন উদ্দেশ্যটো কি হয় যে অবজেক্টিভটো কি হয় বা এইমটো কি হয় যে ডিসকাৰেজিং ফসিল ফুয়েলৰ ইউজটো আমি ডিসকাৰেজ কৰিব লাগে ৰিডিউস কৰিব লাগে আৰু সেইটো কৰিলে কি হ'ব যে আমাৰ কাৰ্বন ইমিশনটো আমাৰ কমি যাব ওকে ফাইন নেক্সট আমি চাম what is characteristics what is CBAM টো কি হয় আমি ডিসকাশন কৰিম এটোৱে নিউজৰ আছে এতিয়া ইন্ডিয়া ইউকে আমাৰ যেটো ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট হল তাত মেইন হাৰ্ডল হিচাপে বা মূল বাধা হিচাপে থিয় দিছে ইমপ্লিমেন্ট কৰাত FTA ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট a carbon pricing tool it is a carbon pricing tool designed to tax import based on carbon emissions from their production okay import based tax hoy on carbon emissions okay from their production kun kita sector applicable hobo aluminum cement fertilizer hydrogen iron steel etc it was first introduced in the European Union it was first introduced by European Union in 2021 the UK now proposed it own version our main objective to ki hol je amar prevent carbon leakage and ensuring high environmental standard in domestic industries okay but we are opposing it etia carbon CBAM jodi amar implement hoy tetia India ki amar impact ahibo samjhe India pora ami European Union ba ami UK le jiman khini ami export kori aso amar he export to ki hoy jabo reduce hoy jabo tar upori amar ki hobo economic growth to amar ki hoy jabo stable hobo getting so these are the hurdles ebur amar ki hobo impact poribo on India hekane India ami oppose koisu this CBAM okay so India kiyo koise India is a developing country okay including India argue that CBAM is a discriminatory and violates climate equity যেটো developing country হয় গতিকে আমাৰ ওচৰত কিমানখিনি টেকনলজি নাই যাৰ কাৰণে আমাৰ আমি যদি কম্পেয়াৰ কৰি চাও যে ইউৰোপিয়ান ইউনিয়ন বা যিবোৰ আমাৰ ডেভেলপ কান্ট্ৰি আছে এইবোৰ কান্ট্ৰিত যিবোৰ এডভান্স টেকনলজি আছে যাৰ কাৰণে সেইবোৰ কান্ট্ৰিয়ে যিবোৰ প্ৰডাকশন ইউজ মানে প্ৰডিউস কৰে ওকে তেওঁলোকৰ কান্ট্ৰিবোৰৰ কি হয় যে আমাৰ প্ৰডাকশনত কি দেখা যায় লো কাৰ্বন দেখা যায় লো কাৰ্বন দেখা পোৱা যায় because of high technology advanced technology তেওঁলোকে কি কৰিব পাৰিছে adopt কৰিব পাৰিছে embrace কৰিব পাৰিছে okay আৰু India country like India and other developing country সেইবোৰ কান্ট্ৰি কি কৰিব পাৰে যে advanced technology আজি কি কৰিব পাৰে adopt কৰিব পাৰে যাৰ কাৰণে আমাৰ goods and services আমাৰ কি হয় আমি যিবোৰ goods and services আমি ইন্ডিয়াত বা ডেভেলপিং কান্ট্ৰিত আমি যিবোৰ goods and services আমি প্ৰডিউস কৰিছো তাত কাৰ্বন ইমিশনটো কি হয় বেছি হয় compared to this advanced country or developed country or European Union বা আমাৰ developed country okay কাৰণ ইয়াতে আমাৰ lack of advanced technology সেইকাৰণে আমি যিবোৰ goods and produce আমি প্ৰডিউস কৰিছো তাতে আমাৰ কাৰ্বন ইমিশনটো আমাৰ বেছি হয় compared to those গতিকে হেতু যদি কেনেবাকে যদি ইমপ্লিমেন্ট হয় CBAM তেতিয়া ইন্ডিয়াৰ পৰা যিবোৰ বস্তু আমি এক্সপোৰ্ট কৰি আছো ইউৰোপিয়ান ইউনিয়ন বা আমাৰ UK লৈকে আমাৰ এক্সপোৰ্টটো কি হৈ যাব ৰিডিউস হৈ যাব এক্সপোৰ্টটো ৰিডিউস হোৱাৰ লগে লগে আমাৰ ইকোনমিক গ্ৰোথটো আমাৰ কি হ'ব এটো আমাৰ কি হৈ যাব কমি যাব ওকে লগে লগে আমাৰ ডমেস্টিক প্ৰডাকশনটো কি হ'ব ৰিডিউস হৈ যাব yes or no গতিকে so many consequences আমাৰ ইয়াৰ পৰা আহিব সেইকাৰণে ইন্ডিয়া কি কৈছে এটো unfair বুলি কৈছে unfair and not aligned with the Paris Agreement equity principles okay India মতে ডেভেলপিং কান্ট্ৰিত অলপ কি দিব লাগে আমি ৰিলেক্সেশন দিব লাগে getting so impact on India already আমি ডিসকাশন কৰিলো যে আমাৰ ইয়াতে এক্সপোৰ্ট কম্পিটিটিভনেস টো আমাৰ ৰিডিউস হ'ব আমি যদি চাও যে over 50% India's export to European Union আৰু last 2020-23 আমাৰ $75 billion আমাৰ কি কৈছে গুডস আমি ইউৰোপিয়ান ইউনিয়নলৈ আমি এক্সপোৰ্ট কৰিছো আৰু এটো আমাৰ কি হৈ যাব ৰিডিউস হৈ যাব okay so many implications আহি যাব economic growth হক domestic production হক এবোৰ আমাৰ কি হৈ যাব so many implication will be there so that's why we are protesting it okay so এখিনি আছিল regarding this topic my dear students
ফাইন সো এটা ফিলিংস বেস আমি কোয়েশ্চন দিয়া গৈছে আপোনালোকে ট্ৰাই কৰিব ওকে সো আপোনালোকে মেইনলি চাব যে হোৱাট ইজ কাৰ্বন ট্যাক্স পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট আমি ডিসকাশন কৰিলো গেটিং সৰি আমি মেইনলি চাব লাগিব কাৰ্বন ট্যাক্স কি হয় এইটো পৰীক্ষাত সুধি থাকে ওকে দেন আমি চাব লাগিব দিস কাৰ্বন বৰ্ডাৰ এডজাষ্টমেন্ট CBAM মেকানিজম এটো কি হয় ওকে তাৰপিছত আমি কাৰ্বন অফসেটিংও চাব লাগিব এটো পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট কাৰ্বন অফসেটিং একেটা ইম্পৰ্টেন্ট টাৰ্ম হয় দেই কাৰ্বন অফসেটিং দেন কাৰ্বন ট্ৰেডিং ওকে these are important term ওকে যিবোৰ আমি প্ৰিলিমছত আহি থকা দেখা পোৱা যায় ভেৰি ইম্পৰ্টেন্ট টাৰ্ম ঠিক আছে এবাৰ একিটা আপোনালোকে সবে কাৰ্বন অফসেটিং কি হয় কাৰ্বন ট্ৰেডিং কি হয় কাৰ্বন ট্যাক্স কি হয় এইবোৰ এবাৰ আমি পৰীক্ষা আগতে চাই ল'ব লাগিব ভেৰি ইম্পৰ্টেন্ট টাৰ্ম ওকে প্ৰিলিমছত আমি এক্সপেক্ট কৰিব পাৰো কোৱেশ্চন ফ্ৰম দিস টাৰ্মস গেটিং সো নেক্সট আমি চাম another important topic that is United Nations Security Council UNSC so this is in news newsত আহিয়ে থাকে so UNSC বিষয়ে আমি অকমান ডিসকাশন কৰিম from both prelims and mains point of view okay so about UNSC headquarter ক'ত আছে আমি সবে জানো primary role to কি হয় to maintain international peace and security okay then আমি ডিসকাশন কৰিম ইয়াৰ P5 country কিখন কি হয় okay composition to আমি ডিসকাশন কৰিম see here 15 members are there each one has one vote okay permanent member কোন কোন আছে এইখন কান্ট্রি আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট বাৰে বাৰে APSC preliminary to আহি থাকে UPSC to অহা দেখা যায় these are the 5 countries okay যিখন আমাৰ permanent membership হয় UNSC আমাৰ permanent member হয় okay so আমাৰ ইয়াৰ কাৰণে ইম্পৰ্টেন্ট পইণ্ট টো হল যে এতিয়া আমাৰ ইন্ডিয়াই কি কৰি আছে যে আমি পাৰ্মানেন্ট মেম্বাৰশ্বিপৰ কাৰণে আমি কি কৰি আছো বা UNSC ৰিফৰ্মৰ কাৰণে সবে কি কৰি আছে লাগি আছে ওকে আৰু ইন্ডিয়াই কি কৰি আছে যে ইন্ডিয়াক পাৰ্মানেন্ট মেম্বাৰশ্বিপ লাগে ওকে সো why India should get permanent membership এটো এটা বহুত ইম্পৰ্টেন্ট টপিক হয় এটো আমাৰ মেইনছত আহি থাকে যে পাৰ্মানেন্ট মেম্বাৰশ্বিপ at United Nations Security Council India কিয় পাব লাগে why India should get permanent membership at UNSC মেইনছতো খুদে প্ৰিলিমছতো 10 মাৰ্কছৰ কোৱেশ্চন মেইনছতো খুদে 10 মাৰ্কছৰ কোৱেশ্চন প্ৰিলিমছৰ কোৱেশ্চন আহে পাৰ্মানেন্ট মেম্বাৰ কোন কোন হয় ওকে তাৰপিছত ষ্টেটমেন্ট বেস কোৱেশ্চনো খুদিব পাৰে যে ইন্ডিয়া কিয় পাব লাগে বা আমাক ইয়াৰ কোৱেশ্চন ভাইভাটো খুদিব পাৰে যে কোৱাচোন ইন্ডিয়া কিয় পাৰ্মানেন্ট মেম্বাৰশ্বিপ UNSC পাব লাগে why India should deserve তো তেতিয়া আমি যদি কেইটামান পইণ্ট কওঁ ওকে সাপোজ ইন্ডিয়াখন কি হৈছে ডেমোগ্ৰাফিক পইণ্ট অফ ভিউ পৰা যদি আমি কওঁ largest populous country of the world okay largest populous country তাৰপিছত আমি যদি কওঁ ইকোনমিক পইণ্ট অফ ভিউ পৰা যদি মই কওঁ the fifth largest economy of the world fifth largest economy হয়নে এইবোৰ পইণ্ট আমি ক'ব পাৰিম তাৰ উপৰি কি ক'ব পাৰিম the largest democracy yes or no আৰু কি ক'ব পাৰিম যে India's contribution to the UN peacekeeping force one of the largest UN peacekeeping force of India is the contribution that is one of the largest in the world okay তাৰ উপৰি আমি যদি চাওঁ যিবোৰ আমাৰ humanitarian assistance to the world এটা ৰিসেন্টলি আমাৰ মিয়ানমাৰত আৰ্থকুৱেকটো হৈ গ'ল সো ইন্ডিয়াই কি কৰিলে নেক্সট ডে অপাৰেশ্যন ব্ৰহ্ম লঞ্চ কৰিলে ওকে সো এনেকুৱা ধৰণৰ যিবোৰ আমি সাপোৰ্ট কৰি আছো টু আৰ নেবাৰিং কান্ট্ৰি হওক বা আমাৰ আদাৰ কান্ট্ৰি অলসো ওকে সো আৰু so many points you can write আৰু বহুত পইণ্ট আমি লিখিব পাৰিম okay lots of points we have
মই জাস্ট পাঁচটা এক্সপ্লেইন কৰি দিছোঁ যে এইকেইটা পইণ্টৰ কাৰণেও আমি কি কৰিব পাৰোঁ যে আমি ইণ্ডিয়াই এটা পাৰ্মানেণ্ট মেম্বাৰশ্বিপ আমি পাব পাৰোঁ অ'কে চ' দিজ আৰ দি পইণ্টছ যাৰ থ্ৰুৱেদি আমি ডিফেণ্ড কৰিব পাৰিম যে ইণ্ডিয়াও পাৰ্মানেণ্ট মেম্বাৰশ্বিপ আমাৰ পাব লাগে অ'কে এইটো একেবাৰে কমন টপিক হয় আপোনালোকে যদি UPSC PVSC কুৱেশ্যন মেলি চায় APSC PVSC কুৱেশ্যন মেলি চায় তথাপিও এই কুৱেশ্যনটো দেখিব যে ইণ্ডিয়াই কিয় পাৰ্মানেণ্ট মেম্বাৰশ্বিপ বহুত বছৰৰ পৰা সুধি আছে আকৌ ছাডেনলি সুধি দিব পাৰে আৰু ভাইভাটোৱে যেতিয়া আমাৰ UNSC ওপৰত কুৱেশ্যন আহে বা UN ওপৰত কুৱেশ্যন আহে এইটোতো সুধিয়ে দিয়ে যে কিয় পাব লাগে কোৱা ভেৰি কমন টপিক অ'কে ফাইন তাৰোপৰি আৰু এটা আমি চাম যে G4 নেশ্যন এণ্ড ইণ্ডিয়াছ এডভকেচি ফৰ ৰিফৰ্মছ ইণ্ডিয়া কোনে কোনে ছাপোৰ্ট কৰিছে G4 কাণ্ট্ৰি পৰীক্ষাত সোধে দেই ইণ্ডিয়া ব্ৰাজিল জাৰ্মানী এণ্ড জাপান দিছ কাণ্ট্ৰিজ আৰ ছাপোৰ্টিং ইণ্ডিয়াছ পাৰ্মানেণ্ট মেম্বাৰশ্বিপ ইন UNSC অ'কে G4 প্ৰপ'জেল কৰিছে যে G4 কাণ্ট্ৰি কেইখনে প্ৰপ'জেল কৰিছে যে UNSC বৰ্তমান এক্সপাণ্ড কৰিব লাগে আৰু এতিয়া কিমান কৰিব লাগে যে 25 to 26 মেম্বাৰ্ছ আৰু 11 পাৰ্মানেণ্ট মেম্বাৰ্ছ 14 to 15 নন পাৰ্মানেণ্ট মেম্বাৰ্ছত আনিব লাগে বুলি G4 এই কিখন যিখন কাণ্ট্ৰি আছে ইণ্ডিয়া ব্ৰাজিল জাৰ্মানী জাপানে প্ৰপ'জেল দিছে যে বৰ্তমান আমাৰ যিটো 5 আৰু আমাৰ 10 হৈ আছে এই 5 টো আমি 10 11 পাৰ্মানেণ্ট মেম্বাৰশ্বিপত আমি আনিব কৈছে আৰু এইটো আমাৰ নন পাৰ্মানেণ্ট মেম্বাৰটো আমাৰ 14 to 15ত এক্সপাণ্ড কৰিব কৈছে UNSC ৰিফৰ্মৰ কথা কৈছে অ'কে ভেৰি ইম্পৰ্টেণ্ট এই পইণ্ট কেইটা আমি জানিব লাগিব বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় অ'কে চ' দিছ ইজ ওৱান প্ৰিলিমছ বেছ কুৱেশ্যন অ'কে আপোনালোকে ট্ৰাই কৰিব পাৰে অ'কে ডু কমেণ্ট ইন দি কমেণ্ট ছেকশ্যন হোৱাট উইল বি দি কাৰেক্ট আনচাৰ ফৰ দিছ অ'কে চ' ডেটছ অল ফৰ টুডেজ ক্লাছ মাই ডিয়াৰ ষ্টুডেণ্টছ কাৰোবাৰ যদি কিবা ডাউট থাকে কিবা সুধিব লগা থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি পেলাই সুধিব পাৰিব অ'কে চ' যিকেইটা টপিক আমি ডিছকাশ্যন কৰিলোঁ অ'কে আমি যদি চাওঁ দিছ G4 কাণ্ট্ৰি ইজ ভেৰি ইম্পৰ্টেণ্ট পৰীক্ষাত সুধি দিব পাৰে G4 কাণ্ট্ৰিত কোনকেইখন কাণ্ট্ৰি আছে ভেৰি ইম্পৰ্টেণ্ট অ'কে আৰু এটা আপোনালোকে চাব কোৱাড কাণ্ট্ৰি কি হয় এইটো পৰীক্ষাত আহি থাকে ভেৰি ইম্পৰ্টেণ্ট কোৱাড কাণ্ট্ৰি কিখন কোন হয় G4 কাণ্ট্ৰি কি হয় P5 কি হয় অ'কে ইণ্ডিয়াই কিয় পাৰ্মানেণ্ট মেম্বাৰশ্বিপ পাব পাৰে একেবাৰে পৰীক্ষাত আহি থকা টপিক গোটেইকেইটা ঠিক আছে তাৰোপৰি আমি কাৰ্বন টেক্সৰ ওপৰত ডিছকাশ্যন কৰিলোঁ কাৰ্বন অফছেটিং এণ্ড কাৰ্বন ট্ৰেডিং কি হয় ভেৰি ইম্পৰ্টেণ্ট অ'কে ফাইন চ' আজি যিমানকেইটা টপিক আমি ডিছকাশ্যন কৰোঁ অলমষ্ট 5 to 7 টপিক আমি ডিছকাশ্যন কৰিছোঁ চাব টপিক লৈ পেলাই চ' গোটেইকেইটা টপিক কিন্তু পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট পৰীক্ষাত সুধিছে আৰু ইয়াৰ পৰা কুৱেশ্যন আহি থাকে ঠিক আছে থেংক ইউ এভৰিৱান ফৰ জইনিং দি ক্লাছ কাৰোবাৰ যদি কিবা ডাউট থাকে কাৰোবাৰ যদি কিবা সুধিব লগা থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি পেলাই সুধিব পাৰিব অ'কে থেংক ইউ ফৰ জইনিং অ'কে থেংক ইউ এভৰিৱান থেংক ইউ